নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী T20 বিশ্বকাপৰ ফাইনেলত ভাৰত সেমিফাইনেলত ইংলেণ্ডৰ বিৰুদ্ধে ভাৰতৰ 68 ৰানৰ জয়লাভ তিনিটা উইকেট দখল কৰা অক্ষৰ পেটেললৈ মেন অফ দ্য মেচৰ সন্মান 17 বছৰৰ অন্তত ভাৰতৰ সন্মুখত T20 বিশ্বকাপ জয়ৰ সুযোগ লোকসভা নিৰ্বাচনৰ পিছত অসমক অশান্ত কৰাৰ চেষ্টা এটা বিশেষ সম্প্ৰদায়ৰ লোকৰ খিলঞ্জীয়া অসমীয়াৰ ওপৰত আক্ৰমণ তথা শেহতীয়া কিবা এটা উদ্বেগজনক ঘটনাক লৈ কঠোৰ মুখ্যমন্ত্ৰী মাজবাট ঢেকিয়াজুলি কাণ্ডৰ প্ৰসংগ আনি অভিযুক্তৰ বিৰুদ্ধে আৰক্ষী কঠোৰ আইনী ব্যৱস্থা লোৱাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নগাঁৱৰ কামপুৰৰ ঘিলানীত চাঞ্চল্যকৰ ঘটনা এটা পুখুৰীত উদ্ধাৰ মাতৃ আৰু কন্যাৰ মৃতদেহ ঘটনাৰ সময়ত ঘৰত নাছিল মহিলাগৰাকীৰ স্বামী আৰু পৰিয়ালৰ আন লোক মাতৃ কন্যা দুয়ো পুখুৰীত পিছলি পৰাৰ সন্দেহ স্থানীয় লোকৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত কৰ্ণাটকত ভয়ংকৰ দুৰ্ঘটনাত থিতাতে মৃত্যু 15 লোকৰ ট্ৰাকৰ প্ৰচণ্ড জোৰে খুন্দা তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া বাহনত সাৱাদত্তি ইয়ামাল্লাম্মা মন্দিৰ দৰ্শন কৰি উভতি অহাৰ পথত দুৰ্ঘটনা মৃত ভক্তকেইজন শিৱমোগ্গৰ ভদ্ৰাৱতীৰ টিংখাঙৰ পিঠাগুটি পিঠা পথাৰত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা অচিনাক্ত বাহনৰ খুন্দাত থিতাতে মৃত্যু এজন বাইক আৰোহীৰ মৃত বাইক আৰোহীজনৰ নাম পবিত্ৰ বৰা পিঠাগুটি গৰচিগা গাঁৱত ঘৰ পবিত্ৰ বৰাৰ নিজ গৃহ অভিমুখে বাইকেৰে গৈ থকা অৱস্থাত পিছফালৰ পৰা এখন বাহনে খুন্দিয়াই থৈ যায় গুৱাহাটীত দিল্লী বিমানবন্দৰত অঘটন ধাৰাসাৰ বৰষুণৰ মাজতে খহি পৰিল বিমানবন্দৰৰ চিলিং কেইবাখনো বাহন ক্ষতিগ্ৰস্ত এই ঘটনা দিল্লী বিমানবন্দৰৰ 1 নম্বৰ টাৰ্মিনেলত সংঘটিত হয় এই অঘটন ধনশিৰিৰ কোবাল খুঁটত উটি গ'ল 3 বন্ধু সৰুপথাৰত সংঘটিত হৈছে এই শোকাবহ ঘটনা ধনশিৰিৰ ৰঙাগোৰা ঘাটত গা ধুবলৈ গৈ সন্ধানহীন 3 কিশোৰ সন্ধানহীন মুস্তাক আলী জায়েদ খান সন্দীপ মাহাতো নামৰ 3 কিশোৰ 9 বন্ধুৰে মিলি নৈত গা ধুবলৈ গৈছিল সন্ধানহীন কিশোৰকেইজন মহানগৰীৰ শিশু নিৰ্যাতনকাৰী চিকিৎসক দম্পতীৰ বিৰুদ্ধে চাৰ্জ ফ্ৰেম প্ৰস্তুত পক্সো আদালতত চিকিৎসক সংগীতা দত্ত আৰু ৱালিউল ইছলামৰ বিৰুদ্ধে চাৰ্জ ফ্ৰেম সংগীতা ৱালিউলসহ মুঠ 5 জনৰ বিৰুদ্ধে অভিযোগ ৱালিউলৰ বিৰুদ্ধে IPC 376 ধাৰা ৱালিউলৰ বিৰুদ্ধে পক্সৰ 6 নম্বৰ দফাত অভিযোগ মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছতে নলবাৰীত আবতৰীয়া দীপাৱলী 14 সংখ্যক কেবিনেট বৈঠকৰ পাছতে বিজেপিৰ কৰ্মীৰ মাজত দেখিবলৈ পোৱা হ'ল বিজয় উৎসৱ কেবিনেটত বৈঠকত নলবাৰী জিলাৰ বাবে গ্ৰহণ কৰা হৈছে কেইবাটাও উন্নয়নমূলক আঁচনি ঘোষণাক লৈ উৎফুল্লিত জিলাখনৰ বিজেপি নেতা কৰ্মী দুচকীয়া বাহনত এতিয়াৰে পৰা জৰিমনা মাফ হেলমেটৰ বাহিৰে ক'তো ল'ব নোৱাৰিব জৰিমনা দুচকীয়া বাহনৰ নথি পত্ৰ নাথাকিলেও বিহিব নোৱাৰিব জৰিমনা বাইক আৰোহীৰ জৰিমনাক লৈ কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত চৰকাৰে মুকলি কৰি দিব শিক্ষকৰ 35,000 শিক্ষকৰ পদ 35,000 পদত সৰ্বশিক্ষা ঠিকাভিত্তিক শিক্ষকে আবেদন কৰিব পাৰিব 4 বা 5 মাহৰ ভিতৰত আৰম্ভ হ'ব নিযুক্তি প্ৰক্ৰিয়া পুনৰ ৰাজ্যত যুৱতী নিৰ্যাতনৰ ঘটনা শোণিতপুৰ জিলাৰ ঠেলামৰাত যুৱতীক যৌন নিৰ্যাতন তেলিয়া গাঁৱত সংঘটিত হৈছে এই ঘটনা পথাৰলৈ যোৱাৰ সময়ত যুৱতীক নিৰ্যাতন দুটা লম্পটৰ কিশোৰীৰ ধৰ্ষণ কাণ্ডক লৈ প্ৰতিবাদমুখৰ ঢেকিয়াজুলি হাতে হাতে ধনুকাঁড় লৈ ৰাজপথলৈ ওলাই আহিল প্ৰতিবাদকাৰী ধৰ্ষণকাৰীক ফাঁচীৰ দাবীৰে উত্তাল প্ৰতিবাদ আদিবাসী ছাত্ৰ সন্থা ৰাজ্যত সংঘটিত ধাৰাবাহিক ধৰ্ষণৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী অসম অশান্ত কৰিবলৈ অপচেষ্টা কৰা দুৰ্বৃত্তৰ বিৰুদ্ধে কঠোৰতম ব্যৱস্থা লোৱাৰ হুংকাৰ মুখ্যমন্ত্ৰীৰ ঘটনাক লৈ উদ্বিগ্ন চৰকাৰ তিনিচুকীয়াত MBA ছাত্ৰক মাৰপিট আৰক্ষীৰ নিশাৰ ৰাজপথত সুৰামত্ত হৈ লেখাপানী আৰক্ষীয়ে গুণ্ডাগিৰি চলোৱাৰ অভিযোগ পথৰ কাষত ৰৈ থকা এখন ফৰ্চুনাৰৰ আৰোহী আছিল ছাত্ৰজন ঘটনাৰ বিৰুদ্ধে পৰিয়ালৰ এজাহাৰ তিনিচুকীয়াৰ লেখাপানীত ছাত্ৰক প্ৰহাৰৰ ঘটনাত 3 আৰক্ষী বিষয়া কনিষ্টবলৰ বিৰুদ্ধে বিভাগীয় ব্যৱস্থা লেখাপানী আৰক্ষী থানাৰ অভিযুক্ত উপ পৰিদৰ্শক প্ৰাঞ্জল ফুকনক নিলম্বন 2 কনিষ্টবলক দ্বিতীয় আৰু আৰক্ষী বেটেলিয়নলৈ শাস্তিমূলক বদলি DGPৰ নিৰ্দেশৰ পাছতে লেখাপানী কাণ্ডৰ তদন্তৰ ব্যৱস্থা মাৰ্ঘেৰিটাৰ SDPক ঘটনাৰ তদন্তৰ দায়িত্ব অৰ্পণ ঘটনাক লৈ উদ্বিগ্নতা প্ৰকাশ আৰক্ষী সঞ্চালক প্ৰধানৰ তিনিচুকীয়াৰ লেখাপানী আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতি ছাত্ৰ প্ৰহাৰৰ ঘটনাক লৈ দল সংগঠনৰ নেতৃত্বত ক্ষুব্ধ ৰাইজে ঘেৰাও কৰিলে আৰক্ষী থানা দোষী আৰক্ষীক শাস্তিৰ দাবী প্ৰতিবাদকাৰীৰ নলবাৰী জিলাৰ OBB শিক্ষকৰ বাবে সুখবৰ নলবাৰীত প্ৰায় 347 গৰাকী OBB শিক্ষক আছে এই শিক্ষকসকলক CMAAA আঁচনিৰ অধীনলৈ অনাৰ ব্যৱস্থা ল'ব চৰকাৰে 30 ছেপ্টেম্বৰত 347 গৰাকী শিক্ষকে লাভ কৰিব 3 লাখ টকা করিমগঞ্জ পানী যোগানৰ বাবে 81 কোটি টকা আবণ্টনত অনুমোদন কেবিনেটৰ হাইলাকান্দি পানী যোগানৰ বাবে 72 কোটি টকাৰ অনুমোদন গুৱাহাটীৰ আজাৰাৰ বজাৰৰ মাটিৰ অনুমোদন ডিব্ৰুগড়ত ইস্কন মন্দিৰৰ বাবে মাটি আবণ্টন
আজুৰ দামপুৰত গণপ্ৰহাৰত মৃত্যু যুৱকৰ চিকিৎসাধীন অৱস্থাত জিএমচিএইচত মৃত্যু ৰামদিয়াৰ বঙালতোলাৰ গৌতম ডেকাৰ এটা সামান্য দুৰ্ঘটনাৰ পাছতে ৰাইজে প্ৰহাৰ কৰিছিল যুৱকজনক দেখিয় খুৰাৰ বিপণী স্থাপনক লৈ তামুলপুৰৰ কাউলিত সংঘাত স্থানীয় একাংশ লোকে আক্ৰমণ চলালে দেখিয় খুৰাৰ বিপণীৰ স্বত্বাধিকাৰী দীপাংকৰ দাসৰ ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় স্বত্বাধিকাৰী দীপাংকৰ দাস হত্যাকাৰীৰ ফাঁচীৰ দাবীত উত্তাল মানকাছৰৰ কালাপানী প্ৰতিবাদক লৈ উত্তপ্ত কালাপানী আৰক্ষী চকী সাদুল্লাবাৰীত শিক্ষক শাহাৰত আলীৰ ঘৰত উদ্ধাৰ হৈছিল পত্নীৰ মৃতদেহ হাইলাকান্দিত খোলখালিয়েকে প্ৰাণ ল'লে ভিনীহিয়েকৰ হাইলাকান্দি জিলাৰ বৰুণচেৰা গাঁৱত লোমাহৰ্ষক হত্যাকাণ্ড নিহত লোকজন বিচুৰী আৰক্ষীয়ে মূল হত্যাকাৰীৰ লগতে গ্ৰেপ্তাৰ কৰিছে আন দুই অভিযুক্তক গোৱালপাৰা নিচামুক্তি কেন্দ্ৰত যুৱকৰ ৰহস্যজনক মৃত্যু জিলাখনৰ গুড হেল্থ নিচামুক্তি কেন্দ্ৰত সংঘটিত হৈছে এই ঘটনা যুৱকজনক পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ ভুক্তভোগীৰ পৰিয়ালৰ মাজুলীৰ ৰঙাচাহী মইজুৰা গাঁৱত শিক্ষয়িত্ৰীৰ ৰহস্যজনক মৃত্যু মৃত শিক্ষয়িত্ৰীগৰাকী ৰীতা পামেগাম হাত ভৰি কাপোৰেৰে বান্ধি থোৱা অৱস্থাত উদ্ধাৰ মহিলাগৰাকীৰ মৃতদেহ ঘটনা সন্দৰ্ভত মাজুলীৰ ফুলনি আৰক্ষীৰ তদন্ত চামগুৰিৰ এক নম্বৰ চিমনা বস্তিত চাঞ্চল্যকৰ হত্যাকাণ্ড ঘৰৰ ভিতৰত মৃত অৱস্থাত উদ্ধাৰ পত্নী একেটা ঘৰতে মুৰমূৰ্ষ অৱস্থাত উদ্ধাৰ স্বামী দুয়োৰে মাজত কাজিয়াৰ পৰিণতিতে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ মৃত মহিলাগৰাকী মীনাগড় চামগুৰিৰ এক নম্বৰ চিমনা বস্তিৰ ঘটনাক লৈ অব্যাহত আছে চাঞ্চল্য নিশা দুষ্কৃতিকাৰীয়ে পৰিকল্পিতভাৱে দম্পতীক আক্ৰমণৰ সন্দেহ স্থানীয় ছাত্ৰ সংগঠনৰ ঘটনা সন্দৰ্ভত অব্যাহত আৰক্ষীৰ তদন্ত মহিলাৰ হত্যাকাণ্ডক লৈ জুৰিয়াত চাঞ্চল্য জুৰিয়াৰ মাহগুৰি গাঁৱত সংঘটিত হৈছে এই ঘটনা স্বামী পৰিয়ালৰ বিৰুদ্ধে মহিলাগৰাকীক হত্যাৰ অভিযোগ আৰক্ষীৰ জালত মহিলাগৰাকীৰ স্বামী আকু উদ্দিনসহ কেইবাজনো লোক ৰহাৰ চাপৰ মুখত পথৰ কাষত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৃতদেহৰ কাষতে উদ্ধাৰ হৈছে এখন স্কুটি মৃত যুৱকজন আমচৈ পশু চিকিৎসা বিভাগৰ ক্ষেত্ৰ সহায়ক কৌশিক বৰুৱা বৰ্ষীয়ান ৰাজনীতিক লালকৃষ্ণ আদৱানী অসুস্থ দিল্লীৰ এইমছত ভৰ্তি কৰোৱা হয় বিজেপিৰ পিতামহক 94 বছৰীয়া লালকৃষ্ণ আদৱানীৰ বৰ্তমান স্বাস্থ্যৰ অৱস্থা সুস্থিৰ বুলি জনাইছে চিকিৎসালয় কৰ্তৃপক্ষই এ পি এছ চি কেলেংকাৰীক লৈ এছ আই টিৰ তদন্ত অব্যাহত ডি এছ পি উপেন কলিতাক এ পি এছ চি কেলেংকাৰীৰ তদন্তৰ দায়িত্ব পূৰ্বৰ তদন্তকাৰী বিষয়া প্ৰতীক ধুবেৰ তদন্তৰ গাফিলতিক লৈ অসন্তুষ্ট হৈছিল উচ্চ ন্যায়ালয় সোণাপুৰত আইচক্ৰীমৰ নামত বৰবিহৰ বজাৰ সোণাপুৰৰ বাৰঘৰীয়াৰ আইচক্ৰীম ফেক্টৰীত দণ্ডাধীশৰ অভিযান কদৰ্যময় পৰিৱেশত ফেক্টৰীত প্ৰস্তুত কৰা হয় আইচক্ৰীম 2014 চনত উকলিছিল আইচক্ৰীম ফেক্টৰীৰ অনুজ্ঞাপত্ৰৰ ম্যাদ দুধনৈৰ দৰংগিৰিৰ কাছদলত ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত এজন ট্ৰাকৰ সৈতে হোৱা মুখামুখি সংঘৰ্ষত থিতাতে মৃত্যু বাইক আৰোহী জানহু ৰাভাৰ মৃত যুৱকজনৰ ঘৰ দৰংগিৰিৰ কামাৰপাৰাত মহানগৰীৰ গৰভঙাত অৰ্ধগলিত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য ভীমাশংকৰ মন্দিৰৰ নামনিত থকা পজধৰা নৈত এই ঘটনা বন্যাহস্তীৰ আক্ৰমণত লোকজনৰ মৃত্যু হোৱাৰ সন্দেহ কৰিছে গড়চুক আৰক্ষীয়ে পলাশবাৰী নহিৰাৰ এজন লোক সন্ধানহীন লোকজন দেৱজিৎ শৰ্মা বুধবাৰী নিশাৰ পৰাই সন্ধান নাই লোকজনৰ পলাশবাৰীৰ ব্ৰহ্মপুত্ৰৰ পাৰত উদ্ধাৰ দেৱজিতৰ বাইকখন গহপুৰত দুৰ্ঘটনাগ্ৰস্ত গুৱাহাটীৰ পৰা ধেমাজি অভিমুখী বাছ গহপুৰৰ ডিফলু সত্ৰৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বলেৰো পিকআপ ভানেৰে মুখামুখি সংঘৰ্ষ বাছখনৰ দুৰ্ঘটনাত আহত মুঠ 8 জন আহত বলেৰো পিকআপ ভানখনৰ চালকৰ অৱস্থা সংকটজনক বহিৰাজ্যত কুকুৰৰ আক্ৰমণত অসমৰ যুৱকৰ মৃত্যু হায়দৰাবাদত চিকিৎসাধীন অৱস্থাত মৃত্যু বৰহমপুৰৰ বেজৰ গাঁৱৰ নৱজ্যোতি দাসৰ কৰ্মসূত্ৰে এবছৰ পূৰ্বৰে পৰা পত্নী পুত্ৰৰ সৈতে হায়দৰাবাদত আছিল নৱজ্যোতি হুজাইত ড্ৰাগছসহ আৰক্ষীৰ জালত সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো হৰিফুকন শ্বাহ জেলৰ পৰা ওলাই পুনৰ ড্ৰাগছ সৰবৰাহত নামি পৰিছিল হৰিফুকন শ্বাহ ড্ৰাগছভৰ্তি 5টা চাবোনৰ বাকচৰ লগতে আৰক্ষীয়ে জব্দ কৰে সৰবৰাহকাৰীটোৰ স্কুটিখন অত্যাধুনিক ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম স্থাপনৰ পাছতো মহানগৰীত নকমিল যানজট 2022 বৰ্ষৰ 23 আগষ্টত মহানগৰীৰ বিভিন্ন প্ৰান্তত 78 কোটি টকা ব্যয় সাপেক্ষে স্থাপন কৰা হৈছিল এই ট্ৰেফিক ছিগনেল লাইট ধুবুৰীত গৌৰাং নদীৰ ভয়ংকৰ খহনীয়া জাহ গল গড়কাপ্তানী পথৰ বৃহৎ অংশ শ্ৰমিকৰ নিৰ্দেশত লেহেমীয়া গতিৰে আগবাঢ়িছে মেৰামতিৰ কাম বিলাসীপাৰা আৰু বীৰসিং জৰুৱা বিধানসভা সমষ্টিৰ সংযোগী পথত খহনীয়া আজিও গ্ৰেপ্তাৰ নহ'ল যোৰহাট পৌৰসভাৰ বৃহৎ কেলেংকাৰীৰ অভিযুক্ত আজিলৈকে আটক নহ'ল কৰৰ নামত সংগ্ৰহ কৰা লাখ লাখ টকা আত্মসাত কৰা টেক্স কালেক্টৰ ৰঞ্জন ৰাজখোৱা
মহানগরীর ভঙ্গাগড়ত পথ দুর্ঘটনায় নিয়ন্ত্রণ হেরুয়ায় পথৰ ডিভাইডারত খুন্দা তীব্রবেগী ম্যাক্সিমো বাহনৰ গথম্পি রক্ষা পৰিল বাহনখনৰ পাঁচজন আরোহী দুর্ঘটনা সংঘটিত কৰি পলায়ন চালকজন ভারত বাংলাদেশ সীমান্তত বনরিয়া হাতির আক্রমণত নিহত এজন বিএসএফ জওয়ান নিহত জওয়ানজন মেঘালয়ের গারু পাহাড় জেলার এক নম্বর ব্যাটেলিয়নের উপ পরিদর্শক রাজবীর সিং কর্তব্যরত অবস্থাতে জওয়ানজনের উপর আক্রমণ বন্যহস্তে এপক্ষেকে প্রকাশ নাপালে কয়েদী শৈলজা বরগোহাঁর মরণোত্তর পরীক্ষার প্রতিবেদন ডিব্রুগড়ের কেন্দ্রীয় কারাগারত মৃত্যু হয়েছিল কয়েদীজনের পুনের আন্দোলনের হুঙ্কার দুই নম্বর গন্ধিয়া পুরনি গাঁওবাসীর পূর্বর পত্নীয়ে তরা গার্হস্থ্য হিংসার গোচরত কারাবন্দী হয়েছিল শৈলজা জামিন লাভের পাছত পরিয়ালে নিবলে আহি মৃত অবস্থাত পাইছিল লোকজনক শৈলজার দুই সন্তানের ভবিষ্যতক লো সহায় পরিয়াল ধুবুরীর গৌরীপুর আরক্ষীর জালত নকল সোণসহ এজন গৌরীপুরের ডাঙ্গিরসর গাঁওত আরক্ষীয় নকল সোণসহ গ্রেপ্তার করে লোকজনক ধৃত লোকজন ডাঙ্গিরসর গাঁওয়ার আলী হুসেন গুয়াই প্রতিবাদমুখর নুমলীগড়ের চাহ বাগিচা মালবাহী বাহনত বিপদ সংকুলভাবে শ্রমিক কড়িহাক ক্ষোভ চাহ মজদুর সংঘর এনআরএলর একাংশ ঠিকাদারী প্রতিষ্ঠান আর চাহ বাগিচা কর্তৃপক্ষের বিরুদ্ধে সাব্যস্ত করলে প্রতিবাদ প্রতিবাদমুখর শিবসাগর জেলা পরিবহন বিষয়ার কার্যালয় কেবা শতাধিক টেম্পো মেজিক চালকে ঘেরা করলে কার্যালয় ই রিক্সা চালকর সন্ত্রাস নিয়ন্ত্রণ করার দাবিত সাব্যস্ত প্রতিবাদ কামরূপর সাংসারীত আদর্শ বিদ্যালয় গৃহ নির্মাণ কার্যর অগ্রগতির বুঝ ললে মুখ্যমন্ত্রী সাংসারী উচ্চতর মাধ্যমিক বিদ্যালয় সাংসারী বালিকা বিদ্যালয় গৃহ নির্মাণেরও বুঝ ললে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা নুমলীগড়ত অব্যাহত হাতী মানুষের সংঘাত দিনে নিশায় মরঙি মৌজার বকিয়াল কালিয়নী রংবং লেটেকুজান ধলাগুড়ি আদি অঞ্চলত বন্যহস্তির উপদ্রব হাতির জাকক খেদি পঠার চেষ্টা আতঙ্কিত রাইজর কলিয়াবরত অব্যাহত বন্যহস্তির উপদ্রব কলিয়াবরের সোনারী বাগানত বন্যহস্তিয়ে ভাঙি লন্ডভন্ড করলে ঘর খাই শেষ করলে ঘরের সামগ্রী দুসপ্তাহ পূর্বে বন্যহস্তিয়ে ক্ষতি সাধন করেছিল পরিয়ালটির ঘর আজিও সন্ধান নোলাল শিবসাগরের নিরুদ্দিষ্ট এগারী যুবতী আর দুই নাবালিকার ট্যাক্সি মথাডাঙরপা চারি জুনের সন্ধানহীন হয়ে আছে চুম্পি গড়াই আমোলাপট্টির নিরুদ্দেশ দুই ভগ্নী ডিব্রুগড়ের মাতিয়ে থানার সন্ধানহীন এজন যুবক সন্ধানহীন যুবকজন লোহালীর গাঁওয়ার যুবক জয়ন্ত গগৈ দেওবারে দুলিয়াজানত কাম করবলে গিয়ে সন্ধানহীন হয়ে আছে যুবকজন ঘটনা সন্দর্ভত আরক্ষী থানাত এজাহার পরিয়ালর ধেমাজির বজারত নিয়ন্ত্রণ নাই জিলা প্রশাসনের অসার হল মুখ্যমন্ত্রী টাস্ক ফোর্স গঠনের নির্দেশ হুড়াহুড়ে বাড়িছে শাক পাচলিকে ধরে অত্যাবশ্যকীয় সামগ্রীর দাম অসহায় সর্বসাধারণ গ্রাহক শিবসাগরের হালুয়াটিঙত বার্মি সুপারি ভর্তি ট্রাক জব্দ জব্দ করা বার্মি সুপারির মূল্য প্রায় 40 লাখ টাকা আরক্ষীর জালত ট্রাকখনের চালক সাদ্দাম হুসেন আর হাজিজুল আলী নাগালেন্ডর তুলির সরবরাহ করেছিল বার্মি সুপারি বানিধুয়া কামপুরত পুনের আন এক দুর্যোগ সম্পূর্ণরূপে খহি গল কামপুরের বরসুঙর নির্মীয়মান অবস্থা থাকা 6 কোটি টকিয়া জলসম্পদ বিভাগের শিল বান্ধ আতঙ্কিত হয়ে পড়েছে নৈপরিয়া রাইজ বিপদে লগ নেরা হয়েছে কামপুরবাসীক গাখির ঢালি পূজা অর্চনার রাংঢালি কপিলে ক্ষান্ত করার চেষ্টা নৈপরিয়া রাইজর সরকার আর জনপ্রতিনিধির উপর আস্থা হেরুয়াই এটা নেদেখাজনে শেষ ভরসা নৈপরিয়া রাইজর সিপাঝারত প্রলয়ঙ্কারী বানর পিছত সর্বস্বান্ত বহু কৃষক বানে নষ্ট করলে বিঘায় বিঘায় ভূমির শালি ধান কঠিয়া পাচলির খেতির পান খেতি পাথরীঘাট রাজচক্রর অন্তর্গত কাহিতলীত কৃষিজীবী রাইজর হাহাকার সোৱণশিৰি নদীর জলস্তর বৃদ্ধি পয়ার পাছতে মাজুলীর বরবালিত ব্যাপক গড়া খহনিয়া দৈনিক নয়ী বুকুত জাহ গৈছে বিঘায় বিঘায় কৃষিভূমি স্থায়ী সুরক্ষা প্রদানের দাবিত প্রতিবাদত নামিল খহনিয়া প্রশ্ন মরিয়নী জাজি নৈ গড়া খহনিয়ায় ধারণ করেছে তীব্র রূপ নদীর বুকুত জাহ যার উপক্রম হয়েছে চেলেংহাট বাইলুং গাঁওয়ার হাতিমুরিয়া গাঁও পর্যন্ত থাকা ধোদরআলী সংযোগী লোক নির্মাণ বিভাগের অধীনের মূল পথটো কলিয়াবরের হাতিমুরাত নবনির্মিত দলঙর স্লুইজ গেটত নবনির্মিত কলঙর স্লুইজ গেটত কারিকরী বিসঙ্গতি স্লুইজ গেটর জলদ্বার মুকলি নকরাকয়ে জলদ্বারের উপরেদিত কলঙলে বইছে ব্রহ্মপুত্রর পানি বিপদর আশঙ্কাত ভুগিছে নৈপরিয়া রাইজ মাজুলীর কুলামুয়াটো সোৱণশিৰি নদীর ভয়াবহ খহনিয়া খহনিয়া যা গৈছে বিঘায় বিঘায় কৃষিভূমি ঘন ভেটি এড়িয়ে এটুকুরা সুরক্ষিত স্থান বিচারি হাহাকার করবল খহনিয়াগ্রস্ত
Kunapur Aru Jagirudar Mazor Rashtriya Ghaipath Chhuai Loise Bidhasta Rup Kanhar Nai Rashtriya Ghaipath Pradhikaranor Rashtriya Ghaipathot Srishti Hoa Gator Babe Hoghonai Songghotito Hoise Pot Durghotona Uttar Guwahatir Kritim Banmukto Kora Babe Mukhyamantri Nirdeshor Pasoto Nirob Loka Nirman Bibhag Loka Nirman Bibhage Ku Byabostha Nokorile Nola Nordomar Ajiu Kritim Banor Kobolot Rodhala Rudreshwar Ancholor Bat Pot Kritim Banor Kobolot Samagra Dibrugarh Sohor Nerenepera Borokhonor Folot Jolomogno Dibrugarh Sohor Kritim Banor Babe Prante Prante Hahakar Poristhiti Byahato Hoi Porise Swabhavik Jibon Jatra Kritim Bane Jurula Kurise Shivasagor Basik Ezak Mukhaldhara Borokhonor Pasote Shivasagor Sohoror Keibato Onchol Dub Goise Kritim Banot ONGC Colony Lakhminagar Phukan Nagarot Kritim Ban অসমৰ বান সমস্যাক লৈ খৰব বিধায়ক অখিল গগৈ বিজেপি চৰকাৰে বানমুক্ত অসম গঢ়াত ব্যৰ্থ হোৱাৰ অভিযোগ বিধায়কজনৰ বান সমস্যাক বিজেপিয়ে ভোটৰ অংকত ব্যৱহাৰ কৰাৰ অভিযোগ অখিলৰ ডাকছৰ বেহা চলাই ডিগবৈত আৰক্ষীৰ জালত দম্পতি ডিগবৈ 3 নম্বৰ গুলাইত আৰক্ষীৰ অভিযান 10টা সাবুনৰ বাকচত জব্দ প্ৰায় 3 লাখ টকা ড্ৰাগছ ড্ৰাগছ সৰবৰাহৰ গোচৰত কিছুদিন পূৰ্বে জেলৰ পৰা ওলাই আহিছিল ধৃত বিমান তালুকদাৰ Rajik Bizepir Hobaboti Bobes Kulita Griho Homosti Rongyat Unyan or Kupula Sorup. Bidhakoroporot Asta Hirwai, Bot Meramoti Kuribula Ulaya Hill, Gorm Hitor Rice, Meramoti Kurile, Balagao, Tuluki Bari Hongjuki Bot, Kuk Proka Kurile Bidhakor Birute, Rice. UNESCO Posanabo Sonopura, Bonto Huese, Jagirut Stito, Hom Politics, Hutako, Bigot of Pry, Untris Bosor and is a Prapier Pura Bonsito, Sariko Egarogaraki Kormosari, Totoy Gosobosta, Author of Abot, Bina Sikichai, Mitu Jose Coltur Pry, Hotari Kormosari. BJP Sorkara Birute Horob, Hodo, Tiva Satra Honta, BJP Sorkare Hokolo di Corpora, Tiva Jonagustik, Bonsona Kuraro Vizuk. Unapurot, Hongbat Melpati Kuv Uzarile, Satra Hongotonte Bukakatot Bigota Hatano Dinot Horpoy Donghon Kurise, Hutur Jondoko Bukakat Shohit Komola Miri, Mokuma O Hamurik Sikichalot Portiva Hokolo, Horpo Donkito Lukar Pran Rukakuribola Hokamose, Sikichalot Kone Share Bozarot Notun Obile, Horbokal or Horboso Stores for Hokurile Nifty. প্রথমবারৰ বাবে কালি দিনটোত অভিলেখ সংখ্যক 24000 অতিক্রম কৰে নিফটিয়ে একেদৰে 79000 অতিক্রম কৰে সেনসেক্সে অষ্টাদশ লোকসভা অধিবেশনৰ বৃহস্পতিবাৰে দ্বিতীয়টো দিন বৃহস্পতিবাৰৰে পৰা লোকসভা আৰু ৰাজ্যসভাৰ প্ৰথমখন অধিবেশন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ ভাষণৰ পাছতে সংসদৰ দুইখন সদনত ধন্যবাদ সূচক প্ৰস্তাৱ Sotan Kunar Bagit Uti, Central Hololoy Hill, Rastropati Dropodi Murmu. Rastropati Bhavanapura, Osharuhi Honnoi, Escort D, Central Hololoy Adoriane, Rastropati Dropodi Murmuk. Prothombarobabe Central Hololoy Homodol Kuriana Hol Dekor Povitra, Rasdondo Sengal. ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰল প্ৰধানমন্ত্ৰী মোদী উপৰাষ্ট্ৰপতি জগদীপ ধনখৰ লোকসভাৰ অধ্যক্ষ ওম বিৰলাকে ধৰি বিৰোধী দলৰ সকলো নেতা নতুন সংসদ ভৱন উদ্বোধনৰ দিনা তামিলনাডুৰ পৰা অনা চেংগল পুৰোহিতসকলে প্ৰদান কৰিছিল প্ৰধানমন্ত্ৰী মোদীক ন্যায় আৰু সুশাসন মূল্যবোধৰ প্ৰতীক ৰূপে গণ্য কৰা হয় এই ৰাজদণ্ডক 1947 চনৰ ভাৰতৰ স্বাধীনতা লাভৰ এদিন পূৰ্বে জৱাহৰলাল নেহৰুক প্ৰীতিছে প্ৰদান কৰিছিল ৰাজদণ্ড প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন লোকসভা অধিবেশনৰ প্ৰথম ভাষণতে 1975 চনত জাৰি কৰা জৰুৰীকালীন অৱস্থাক লৈ ৰাষ্ট্ৰপতিৰ ভাষণ জৰুৰীকালীন অৱস্থা গণতন্ত্ৰৰ কোলা অধ্যায় আৰু অসাংবিধানিক আখ্যা ৰাষ্ট্ৰপতিৰ ভাষণত নীট আৰু নেট পৰীক্ষাৰ বিসংগতি প্ৰসংগ প্ৰশ্নকাকত ফাদিলৰ দৰে সমস্যা সমাধানৰ বাবে ৰাজনীতিৰ উদ্ধত গৈ সমাধানৰ পথ বিচাৰিব লাগিব বুলি মন্তব্য কৰে ৰাষ্ট্ৰপতি দ্ৰপদী মুৰ্মুৱে সংসদৰ গ্ৰীষ্মকালীন অধিবেশনৰ প্ৰথমটো দিনতে বিৰোধীৰ হুলস্থুল কৃষকৰ সমস্যাকে ধৰি মহাৰাষ্ট্ৰৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত মহাবিকাশ আঘাৰীৰ নেতাসকলৰ প্ৰতিবাদ অধিবেশন আৰম্ভ হোৱাৰ পাছতে সাব্যস্ত কৰে প্ৰতিবাদ ৰাষ্ট্ৰপতি দ্ৰপদী মুৰ্মুৰ ভাষণ বৰ্জন কৰিলে আম আদমী পাৰ্টিয়ে লোকসভা আৰু ৰাজ্যসভাৰ যৌথ অধিবেশনত
রাষ্ট্রপতির ভাষণের সময়সাত উপস্থিত না থাকিল আপর এজন সাংসদ। দিল্লির মুখ্যমন্ত্রী তথা আপর প্রতিষ্ঠাপক অরবিন্দ কেজরিওয়ালক গ্রেপ্তারের প্রতিবাদ আপর সাংসদসকলের। নেরেনেপেরা বরষুণের বাবে নেপালত ভয়ঙ্কর ভূমিস্খলন। দেশখনত বুধবার হওয়া ভূমিস্খলনত এই পর্যন্ত 14 জন লোকের মৃত্যু। বিগত 17 দিনত নেপালত সর্বমুঠ 28 জন লোকের প্রাণহানি। উদ্ধার অভিযান অব্যাহত। ভূমিস্খলনের সমান্তরালক বানেও তাণ্ডবর সৃষ্টি করেছে পাহাড়িয়া রাষ্ট্র নেপালত। হিমালয়ের গাতে লাগি থাকা নেপালত বরষুণের ফলত উফন্দি উঠিছে কেবাখনো নৈর জলপৃষ্ঠ। বিগত 24 ঘণ্টাত নেপালত ভয়ঙ্কর রূপ লৈছে বান ভূমিস্খলনে। সিকিমের প্রথমজন লোকসভার সাংসদ পহলমান সুব্বার 90 বছর বয়সত মৃত্যু। গ্যাংটকত শেষ নিঃশ্বাস ত্যাগ করে সুব্বাই। 1980 চনের নির্বাচনত সিকিম জনতা পার্টির টিকটত জয়ী হয়েছিল পহলমান সুব্বা। অরুণাচলের বাসারত ভয়ঙ্কর ঘটনা। রাজপথত জ্বলি উঠিল এখন লোক নির্মাণ বিভাগের এগারী অভিযন্তার স্কর্পিও বাহন। ইন্ধন লিক হওয়ার ফলত সংঘটিত হয় দুর্ঘটনা। স্থানীয় লোকের তৎপরতাত জুই নির্বাপন। জাগিরোডর শিলভঙার উচ্ছেদস্থলীত বিধায়ক আমিনুল ইসলাম আর এআইডিএফর সজাতি দল। উচ্ছেদিত লোকসক দলটে প্রদান করে একোখনক ত্রিপাল। উচ্ছেদর আড়ত রাজনীতি থাকা বলে মন্তব্য করে দলটে। মন্ত্রী পীযুষ হাজরিকার ফেসবুক পোস্টক প্রতিক্রিয়া এআইডিএফর বিধায়ক আমিনুল ইসলামর। নির্বাচনের পাছত সরকার হে আক্রোশমূলকভাবে ধর্মীয় সংখ্যালঘু লোক টার্গেট করে হারাশাস্তি করা বলে মন্তব্য বিধায়কগীর। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর বদরুদ্দিন আজমলক সাম্প্রদায়িক বন্ধু বলে অভিহিত করলে অখিল গগৈ। লোকসভা নির্বাচনত করিমগঞ্জত বিজেপিয়ে এআইডিএফর ভোট লৈ জয়ী হওয়া বলে মন্তব্য অখিল গগৈ। বিজেপির বিরুদ্ধে সাম্প্রদায়িক রাজনীতির অভিযোগ বিধায়ক অখিল গগৈ। বিজেপি সরকারে এইবার অম্বুবাসী মেলা সুচারুরূপে অনুষ্ঠিত করব নোৱাৰা বলে কটাক্ষ করে শিবসাগরের বিধায়কগৰাকীয়ে। গুৱাহাটীত কেলভিন থিয়েটারের সন্মুখত কুকি সিনেমার কলা কুশলীর প্রতিবাদ। সিনেমা হলত স্ক্রিনিং টাইম নিদিয়ার অভিযোগত প্রতিবাদ কলা কুশলীর। বহুভাষিক তামিল সিনেমা কলকিক প্রতিদিনে 4টাক স্ক্রিনিং টাইম দিয়ার পরিবর্তে কুকি সিনেমাখনক এবারও প্রদান নকরিলে স্ক্রিন। উত্তর গুৱাহাটীর সাংবাদিক সন্থার উদ্যোগত আর কৃষ্ণা সংগীত বিদ্যালয়ের সহযোগত শ্রদ্ধাঞ্জলি আর বটা প্রদান অনুষ্ঠান। প্রয়াত কণ্ঠশিল্পী ভিতালী দাসর সোঁৱৰণত বটা প্রদান করা হয়। গীতিকার সুরকার কণ্ঠশিল্পী বিমান বরুয়ালে প্রদান করা হয় ভিতালী দাস সোঁৱৰণী বটা। কৃষি কর্মত ব্যস্ত জনপ্রিয় কণ্ঠশিল্পী কুসুম কৈলাস মৰাণৰ সমীপর মাহমৰা সমষ্টির মানিকী বুঢ়াগোহাইবাড়ি গাঁৱৰ পথাৰত নিজেই পাওয়ার টিলার চলাই কঠিয়া সিঁচিছে কুসুম কৈলাসে। একবিংশ শতিকাতো আদিম মানবর দরে বসবাস এটা দরিদ্র পরিয়ালর। সরকারি আসনিয়ে ঢুকি নাপালে উদালগুড়ি জেলার 2 নম্বর বামুনজুলি গাঁৱৰ সুমিত্রা তাঁতি নামৰ মহিলাগৰাকী। আধৰুৱা হৈ ৰল সরকারি ঘৰৰ নির্মাণ কার্য। জাক জাক বগলীর কলরবত মুখরিত বরমা। বাক্সা জেলার বরমার পূব চকর মাহনীত আশ্রয় লৈছে জাক জাক বগলিয়ে। জাক জাক বগলিয়ে দৃষ্টি হৰিছে 31 নম্বর রাষ্ট্রীয় ঘাইপথে যাতায়াত করা বাতরুয়ার। উৎকট গরমত গছর ছাঁ জিরণি অতিষ্ঠ রাইজর। 178 বছরীয় কেইবাজোপা প্রকাণ্ড প্রকাণ্ড গছে আবরি আছে চৰাইদেউ জেলার মাহমৰা সমষ্টির খুমটাই চাহ বাগিচার এটা পথে। পথটোত অনবরতে বলি থাকে মৃদু বতাহ। গোয়ালপাড়াত ভূত বাংলাত পরিণত স্বাস্থ্য খণ্ড। হাবি জঙ্গলে আবরি ধরেছে মর্ণৈ খণ্ড প্রাথমিক স্বাস্থ্য কেন্দ্রর আবাসগৃহ। সরকারি আবাসসমূহত নাই চিকিৎসক নার্স স্বাস্থ্যকর্মী থকার পরিবেশ। মাজুলীত পর্যটন বিভাগের দুরবস্থা। চতুর্থ বর্গর কর্মচারিয়ে পরিচালনা করেছে পর্যটন বিভাগের কার্যালয়। কার্যালয়টোত নাই পর্যাপ্ত কর্মচারী। একজন বিষয়াকে কেইবাটাও দায়িত্ব দিয়াত বহুদিনের মূরতহে কার্যালয়টোলৈ আহে বিষয়াজন। দুধনৈত জনগোষ্ঠীয় সাজপার পরিধান করে খেলপথারত নামিল যুবতী মহিলাসকল। দুধনৈর জাকিরি পুরানপাড়া গাঁৱৰ রাজহুয়া খেলপথারত অনুষ্ঠিত হল বিশেষ ফুটবল খেল। বিবাহিতা মহিলার বিরুদ্ধে খেল মহারণত নামিল কিশোরী আর যুবতীসকল। আর এই ফুটবল খেলে অঞ্চলটোর দর্শকসকলক দিলে আমোদ।
আৰু জামুগুৰি হাতত কৃষি কাৰ্যৰে একতাৰ নিদৰ্শন বিগত 50 বছৰ ধৰি সমূহীয়াভাৱে পথাৰত ভূঁই ৰৈ আহিছে কেইবাখনো গাঁৱৰ ৰাইজে জামুগুৰি হাতৰ উত্তৰাঞ্চলৰ মৰিহুটিৰ পথাৰত এতিয়া কৃষকৰ ব্যস্ততা আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ Text headlines Agborhai se everyday masala Hugond rong aru huat khati everyday diye aharor juti everyday spices 100% taste everyday spices best monot rakhibo bhal kori hog lagibo aru jon everyday masala tasty hobo bhojon everyday spices 100% taste everyday spices best Hugond rong aru huat khati Everyday jibhat diye asol juti. Everyday spices 100% taste. Text headlines agborhai se everyday masala. Eto my than still na hoy. Oh, sor suburiya sokole logaise. Strong mane my than still.